নমস্কাৰ, আপুনি চাই আছে নিৰ্বাচন এক্সপ্ৰেছ। মই জয়ন্ত মাধৱ গোস্বামী। এতিয়া ক্ৰমাৎ তুংগত উঠিছে ৰাজনৈতিক নেতাৰ বাকযুদ্ধ। বাকযুদ্ধৰ ৰাজনীতিৰে গৰম এতিয়া অসমৰ পৰিৱেশ। ধুবুৰীত আজমলক নহয় ৰকিবুলক জিকাবলৈ চেষ্টা কৰিম। ৰকিবুলক ধুবুৰীলৈ গ'লে কাজিৰঙাৰ জন্তুকেইটা সুৰক্ষিত হ'ব। এনেদৰে ৰকিবুল হুছেইনক এইবাৰ উভতি ধৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। উল্লেখযোগ্য যে এক সংবাদমেলত মুখ্যমন্ত্ৰীক সকিয়নি দিছিল ৰকিবুল হুছেইনে। তাৰ পাছতে ৰকিবুলৰ সকিয়নিৰ এই প্ৰত্যুত্তৰ দিলে মুখ্যমন্ত্ৰীয়ে। চক, মোক লাজ দিব নালাগে। গড় হত্যাৰ যদি আৰু তথ্য বিচাৰে আৰু মই কি ক'ম আৰু কওক। গড়কেইটাৰ মৃতদেহ কেইটাইতো তাৰ প্ৰমাণ, আৰু কি লাগে? কিছুমান বস্তুটো তথ্য নালাগে। আৰু মোৰ বিপক্ষে যি আছে, মোৰতো খোলা কিতাপ, কিমান পেপাৰ, টিভি, মেডিয়াই আজিলৈকে মোক এৰিছে নেকি অপাৰেশ্যন কৰিব? গতিকে আৰু এবাৰ চাৰ্জাৰী হৈ যাওক, মোৰ কি আপত্তি আছে? মোক কোনটো মেডিয়াই চাৰ্জাৰী কৰা নাই আজিলৈকে? গতিকে আৰু এবাৰ চাৰ্জাৰী কৰিলে মোৰ কোনো আপত্তি নাই। কিন্তু গড়কেইটাৰ মৃতদেহকেইটাক মই এটা মৰা গড়কেইটাক নাই মৰা বুলি কেনেকৈ ক'ম? সেইটোতো মই পাপ কৰিব নোৱাৰোঁ নহয়। বদৰুদ্দিন আজমলক কিয় জিকাব লাগে? জিকাব যদি চেষ্টা কৰোঁতো ৰকিবুল হুছেইনকে জিকাব চেষ্টা কৰিম, যদি জিকাব চেষ্টা কৰোঁ। কাৰণ দিল্লীত থাকিলে জন্তু জীৱ জানোৱাৰবিলাক সুৰক্ষিত হৈ থাকিব নহয়, হয় নহয়? গতিকে কিবা এটাতো কৰিব লাগিব অসমৰ কাৰণে। ৰকিবুল হুছেইনক যদি 5 বছৰৰ কাৰণে আমি দিল্লীত পঠাই দিওঁ, মই বহুত পুলিচ উদ্ধাৰ কৰি ল'ব পাৰিম কাজিৰঙাৰ পৰা। সেইকাৰণে মইতো আল্লাহ ঈশ্বৰক খাটিছোঁ যে ৰকিবুল হুছেইন জিকি যাওক। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ৰকিবুল হুছেইনৰো বিস্ফোৰণ। মুখ্যমন্ত্ৰীৰ আচল কথা ক'লে নিৰ্বাচনত তেওঁৰ অসুবিধা হ'ব বুলি বিস্ফোৰক মন্তব্য কৰিলে ৰকিবুল হুছেইনে। গুৱাহাটীত তেওঁৰ ফাইল আছে, কোনে কাক কি চিঠি দিছিল সময় হ'লে জনাম বুলি ক'লে সংবাদমেলযোগে। লগতে গড় সন্দৰ্ভত তেওঁ কয়, গড়ৰ প্ৰসংগ প্ৰথম স্তৰত চলিছে, নিৰ্বাচনৰ দিন চমু চাপিলে দ্বিতীয় আৰু তৃতীয় স্তৰো পাবগৈ। আৰু মুখ্যমন্ত্ৰীয়ে আপোনাক শুভেচ্ছা দিছে, শুভেচ্ছা দিয়াৰ লগে লগে কৈছে দিল্লীলৈ তেখেত যাওক, দিল্লীলৈ গ'লে কথা বতৰাবিলাক ফাৰ্ষ্ট পেজ চলিছে, ছেকেণ্ড পেজ চলিব, থাৰ্ড পেজত চাব যে বদৰুদ্দিন আজমল ডাঙৰীয়া জিকাবৰ কাৰণে যি কৰিব লাগে, মইতো যি কৰিব লাগে তাকে কৰিব, যি কৰিব লাগে তাকে কৰিব। নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে এতিয়া জমি উঠিছে ৰাজনৈতিক নেতাৰ বাকযুদ্ধ। এ পি চি চিৰ সভাপতি ভূপেন বৰাই মুখ্যমন্ত্ৰীক আক্ৰমণ কৰি ক'লে, মুখ্যমন্ত্ৰীয়ে ভাবি থকাৰ দৰে তেখেতৰ চকীখন স্থায়ী নহয়, এইটোৱেই মুখ্যমন্ত্ৰীৰ বিড়ম্বনা। মুখ্যমন্ত্ৰীৰ চকীখন যে স্থায়ী নহয় তাৰ উদাহৰণ ভাগৱত গীতাতে কোৱা আছে। লগতে ক'লে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসমত বিজেপিয়ে এটাও নিৰ্বাচন জিকা নাই। 2014 চনত নরেন্দ্র মোদী আর 2016 আর 2019 চনত সর্বানন্দ সোনোয়ালের নেতৃত্বতহে নির্বাচনত জয়ী হয়েছিল। তেখেতে ভাগ্য কথা কৈছে, মুখ্যমন্ত্রী ডাঙরিয়ায় মূর ভাগ্য কি হব সেটা কয়ে আছে। মূর ভাগ্য আর তেখেতর ভাগ্য কি হব সেটা ভাগবত গীতায় কি কৈছে? ভাগবত গীতায় কৈছে যে আজি তোমার হাতত যেটা আছে কালি সেইটো বেলেগৰ হাতত আছিলে। মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈ আছোঁ, ভাগৱত গীতাত যিটো কৈছে যে আজি তোমাৰ হাতত যিটো আছে কালি সেইটো বেলেগৰ হাতত আছিলে আৰু পৰহিলৈ সেইটো বেলেগৰ হাতত থাকিব। তুমি ভাগৱত গীতাৰ ভাষাত মুখ্যমন্ত্ৰীয়ে ভাবি আছে যে তেওঁৰ চকীখন স্থায়ী, সেইটোৱে তেওঁ ডাঙৰ বিড়ম্বনা হ'ব। এই যে স্থায়ী বুলি ভাবি যে আত্মসন্তুষ্টি লাভ কৰি আছে, সেইটো পৰহিলৈ বেলেগৰ হ'ব আৰু সেইটোৱে তেওঁৰ মূল দুখৰ কাৰণ হ'ব। 31 তাৰিখে অহা 31 মাৰ্চৰ ভিতৰত কংগ্ৰেছত এগৰাকী প্ৰভাৱশালী নেতা বিজেপিত জইন কৰিব। মই কোনো কোনো আপোনালোকে মুখ্যমন্ত্ৰী কথাবিলাক যিমান গুৰুত্ব দিয়ে, অসমৰ মানুহে সিমান গুৰুত্ব নিদিয়ে। মুখ্যমন্ত্ৰী নেতৃত্বত, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত অসমত এটাও ইলেকশ্যন জিকা নাই। 14 চনত মোদী ডাঙৰীয়া নেতৃত্বত জিকিছে, 16 চনত আৰু 21 চনত সোণোৱাল ডাঙৰীয়া নেতৃত্বত জিকিছে। নাই এতিয়া জিকি লওক। ভূপেন বৰা 2025ত আহিব, যেনেকে মোদী গেৰেণ্টি থাকে এইটো হিমন্ত গেৰেণ্টি। 2025ৰ ঠিক জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ এনেকুৱা মাহত আহিব। আপোনালোকে বেছি লাজ দি থাকিলে দিগদাৰ হ'ব,
আপোনালোকে একো এই প্ৰশ্নটো মোক সুধি নাথাকিলে 2025ত আহিব কিন্তু লাজ দি থাকিলেতো অলপ দেৰি হ'ব গতিকে আপোনালোকে যদি হিমন্ত গ্যারেন্টিটো সফল হোৱাটো বিচাৰিছে তেতিয়ালে বেছি লাজ দি নাথাকিব কাৰণ তেওঁকতো আমি সন্মানেৰে আনিম আমিতো কোনো আমিতো তেওঁক বিধায়ক কৰিব আনিম মন্ত্ৰী কৰিব আনিম এতিয়া তেওঁ মুখ্যমন্ত্ৰীও হ'ব খুজিছে আমি সেইটোও চিন্তা কৰিম বিজেপিৰ পৰা যে যদি ভাল মানুহ এজন মুখ্যমন্ত্রী হয় আমার কি আপত্তি আছে গতিকে বিজেপিয়ে তো আমি নেতা বনাও মইতো কংগ্রেসের পর আনি মুখ বিজেপিয়ে মুখ্যমন্ত্রী পাতিছে গতিকে কংগ্রেসের কোনোবা নেতার যদি মুখ্যমন্ত্রী হওয়ার ইচ্ছা আছে তেও বিজেপিত আহিব লাগে আর ইফালে বদরুদ্দিন আজমলের বিয়ার প্রসঙ্গক লৈ প্রতিক্রিয়া প্রকাশ করিলে কংগ্রেসী বিধায়ক নুরুল হুদাই মানকাসরত বিধায়ক নুরুল হুদাই আজমলের মন্তব্যের আঁত ধরে রাজ্যের মহিলাসকল কলে সাবধান হবলে হুইল চেয়ারত বহি যদি আজমলে এতিয়াও বিয়া পতার কথা কয় তেনেহলে মহিলাসকল সাবধান হব লাগিব বলে মন্তব্য নুরুল হুদার আজমলের ওসর জরা ফুকা পানি নিবলে গেলে মহিলাসকল সাবধান হবলে আহ্বান রূপহীহাতর কংগ্রেসের বিধায়ক নুরুল হুদার ধুবুরী লোকসভা সমষ্টির প্রার্থী রকিবুল হুসেনের হয়ে প্রচার চলাবলে মানকাসরত বাহর পাতি আছে বিধায়ক নুরুল হুদাই কংগ্রেসী মানুষবিলাক কইছে বলে আপনি রকিবুল হোসেন সাহেবে কইছে আপনি বুড়াবান হেইটো মই রিপ্লাই দিছে মই তো কোয়া নাই মোর কি প্রয়োজন আছে মই ইমান তো বুড়া হওয়া নাই আজিও আলহামদুলিল্লাহ মই বিয়াটা বি শাদি করিব পারো সিএম এ না করিলেও করিব পারো ইমান শক্তি আছে আলহামদুলিল্লাহ বিয়া পাতিব পড়া হয়েছে যাও এই চুপ তারপরে হুলচিয়ারত গিয়ে যদি এটা আকো বিয়া পাতার কথা কইছে তাহলে আমার মহিলাসকল সাবধান হব লাগিব পানি জরা পোকা করার আহার সময় যাতে অল্প সাবধান হয় সেটি মানে কম মহিলাসকল যাতে অল্প সাবধান হয়ে চলে নাহরকটিয়াত জমি উঠিছে নির্বাচনী যুঁজ এইবার বিধায়ক তরঙ্গ গগৈক উভতি ধরলে বিরোধী ঐক্যমঞ্চর প্রার্থী লুরিণ জ্যোতি গগৈ হিমন্ত বিশ্ব শর্মা না থাকিলে তরঙ্গ গগৈ নিচিনা নেতা ওয়ার্ড মেম্বারও জয়ী হব নোৱাৰে বিধায়ক তরঙ্গ গগৈ অহংকারত মত্ত হয়েছে তেওঁৰ গুরু হিমন্ত বিশ্ব শর্মা নাইকিয়া হলে নিজকে নিজে বিচাৰি নাপাব বলে কয় লুরিণ জ্যোতি গগৈয়ে বিধায়ক তরঙ্গ গগৈ লুরিণ জ্যোতি গগৈক ডুবন্ত নাওয়ার কেপ্টেইন বলে করা মন্তব্য প্রত্যুত্তর দিয়ে ডিব্রুগড়ের বিরোধী ঐক্যমঞ্চর প্রার্থীগুলো এখানে এইবিলাক এই কেপ্টেন গগৈ দুবাৰ জাহাজৰ কেপ্টেন গগৈ যি নাও দুবাৰ যোৱাবাৰ ডুবিলে নাহাগৰ টিংখাঙত নাহাগতি আৰু দুলিয়াজানত যোৱাবাৰ লুনি দুৰ্গ নাও ডুবি থৈছে তেখেত নতুনকৈ অহা নাই যোৱাবাৰ ডুবি থৈছে এই দুবাৰ নাওৰ কেপ্টেইন আকৌ ডুবিব যাতে মই ৰাইজক এটা আহ্বান কৰোঁ যাতে দুবাৰ নাওত উঠি ল'ব নালাগে কাৰণ দুবাৰ নাও হ'লে ডুবিবই সেইকাৰণে দুবাৰ নাওত যেনে কোনো উঠিব নালাগে লুনি জ্যোতি গগৈ দুবাৰ নাওৰ কেপ্টেইন সেইকাৰণে মানুহে গম পায় 70,000 তাৰ আধাও নাপায় মানুহ মই নাহাগতে সময় যেতিয়া স্পষ্ট কওঁ যে লুনি জ্যোতি গগৈ এবাৰ 70,000 আধাও নাপায় আৰু দুবাৰ নাওত কোনো উঠিব নিবিচাৰে তেওঁলোকৰ কাম কি তেওঁলোকৰ কামেই সেইটো উন্নয়ন কৰিব পৰা নাই কাম কৰক কামত ধ্যান দিয়ক নহয় জনতাৰ ওপৰত মানুহৰ ভৱিষ্যতে অহংকাৰে মত্ত হৈছে অহংকাৰত কাৰণ তেওঁৰ যিগৰাকী গুৰু সেইগৰাকী নাইকিয়া হ'লে নিজে নিজক বিচাৰি নাপাব তেওঁ ক'ত আছে পঞ্চায়তৰ ৱাৰ্ডৰ মেম্বাৰো তেওঁ নিৰ্বাচনত জিকিব নোৱাৰে তেওঁ গুৰুগৰাকী নহ'লে গতিকে সেইটোৱে তেওঁৰ পজিশ্যন নিজে নিজৰ পজিশ্যন জানক আৰু বুজক তাৰপিছত কথা ক'ব নগাঁও লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাই আকাশত চাং পাতি আছে তিনিবারকৈ নির্বাচন খেলি পরাজিত হওয়া সুরেশ বরাক আক্রমণ প্রদ্যুৎ বরদলৈ কংগ্রেসের প্রার্থী তথা সাংসদ প্রদ্যুৎ বরদলৈর এই মন্তব্যের বিপরীতে তিনিবারকৈ নির্বাচন খেলিও জয়ের মুখ দেখা নোপা সুরেশ বরাইও দিছে প্রত্যুত্তর প্রদ্যুৎ বরদলৈ নিজকে বহুত শিক্ষিত মানুষ বলে কব বিচাৰে এজন শিক্ষিত মানুহে এনে ধরনের কথা নকয় আকাশত চাং পতা মানে কি মই নাজানো বলে কয় সুরেশ বরাই আজিলৈকে আকাশত মই চাং দেখা নাই বলেও কয় লগতে তিনিবার নির্বাচনত পরাজয় হওয়ার কথা স্বীকার করে সুরেশ বরাই কংগ্রেসের তিনজন নেতাই কিয় নগাঁও লোকসভা সমষ্টিটো বিচাৰে বলেও প্রশ্ন করে কিন্তু তিনিবারকে প্রার্থী আমার সাধারণত এই নজির নাই যে হারি থাকা ক্যান্ডিডেটজনকে বারে বারে একটা তথাপিও তেওঁক দিয়া হয়েছিল তেওঁ হারি থাকিলে রাইজে তেওঁক প্রত্যাখ্যান করলে গতিকে তেওঁ এবার অতি বেশি আত্মবিশ্বাসী যেন লাগে তাক মই তেওঁক দুঃখ নিদিওঁ তেওঁ হঠাতে হয়তো আকাশত চাং পাতি আছে কিন্তু রাইজে সেই সিদ্ধান্ত লোক প্রদ্যুৎ বরদলৈ ডাঙরিয়ায় নিজকে কব বিচাৰে যে তেওঁ খুব ইন্টেলেকচুয়াল পার্সন হয় তেওঁ খুব মানে বিশেষ বিশেষ ইউনিভাৰ্চিটিত পঢ়া হয় এনেকুৱা ধৰণৰ কথাবিলাক কয় সাধাৰণতে আপুনিও বা ময়ো জানো এজন শিক্ষিত মানুহে তেনেধৰণৰ বাতাৱৰণ কথা কয় জানো আকাশত চাং পতা মানে কি মই কিন্তু নাজানো বুজি পোৱা নাই
আৰু মোৰ ধৰি লওক এতিয়া 50 বছৰ হৈছে, আজিলৈকে আকাশত চাং দেখা নাই মই। তেখেতে কি বুজিছে নাজানো। মই ইয়াতে চাং পাতিছোঁ আৰু মই 3 বাৰ হৰাটো হয়। মই নকওঁ যে মই 3 বাৰ নাই, মই 3 বাৰ হাৰিছোঁ। কাৰ লগত হাৰিছোঁ আৰু কোনখিনি মানুহৰ কাৰণে কাম কৰিবলৈ গৈছোঁ, তেখেতসকলে কোনখিনি মানুহৰ কাৰণে হাতা অপৰা কৰিছিলে, কোনটো সমষ্টিৰ কাৰণে 3জনকৈ বিয়াগুম বিয়াগুম লিডাৰে এই নগাঁও লোকসভাটো বিচৰা কাৰণটো কি, কোনখিনি ভোটাৰৰ ওপৰত নিৰ্ভৰ কৰি পেলাই তেওঁলোকে ৰাজনীতি কৰিবলৈ বিচাৰে, সেইটো ওলাই গ'ল। অসমত ওলাই যোৱা নাই, ওলাই গৈছে। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত বড়োলেণ্ডত কংগ্ৰেছ BPFত ব্যাপক খহনীয়া। কংগ্ৰেছ BPFৰ 1500 নেতাকৰ্মীয়ে যোগ দিলে UPPL দলত। বাক্সাৰ শালবাৰীৰ ভকুৱামাৰীত অনুষ্ঠিত হয় UPPL দলৰ বৃহৎ যোগদান কাৰ্যসূচী। ৰাজ্যসভাৰ সাংসদ ৰণগৌৰা নাৰ্জাৰী, শালবাৰী পৰিষদীয় সমষ্টিৰ পাৰিষদ জয় মুছাহাৰীৰ লগতে কেইবাগৰাকীও UPPLৰ নেতৃত্বত উপস্থিতিত অনুষ্ঠিত হয় যোগদান কাৰ্যসূচী। কংগ্ৰেছ BPF নেতাকৰ্মীয়ে UPPLত যোগদান কৰাৰ সময়ত হাগ্ৰামা মহিলাৰী সাংসদ নৱকুমাৰ সৰণীয়া সমালোচনা ৰণগৌৰা নাৰ্জাৰীত। হাগ্ৰামা মহিলাৰীৰ BPF দল শেষ হ'বলৈ গৈ আছে বুলি কটাক্ষ ৰণগৌৰা নাৰ্জাৰীত। BTDৰ CEM প্ৰমোদ বড়োৰ কৰ্মদক্ষতাত আকৃষ্ট হৈ UPPLত যোগদান কৰিছে এইসকল নেতাকৰ্মীয়ে। ৰাইজে এতিয়া সব বুজি পাইছে নৱকৰণীয়া মাজতে কেতিয়াবা কয় যে মানে তেখেতে বাহিৰত খেলিব পাৰে বুলি, কেতিয়াবা ভিতৰত খেলিব, কেতিয়াবা বাহিৰত খেলিব বুলি তেখেতে কয়। তেখেতে কংগ্ৰেছ সমৰ্থন দিলে বা কি হ'ব, আজি কংগ্ৰেছ আছে জানো UDFয়ে ইতিমধ্যে 3টা সমষ্টি তেওঁলোকে খেলিব, তো গতিকে কোনোবা তেওঁলোকে সমৰ্থন পাওক বা নাপাওক, আমাৰ কথাটো হ'ল BTC অঞ্চলৰ ৰাইজে বেলেগ চিন্তা একোৱেই কৰা নাই, খালি এটাই মাত্ৰ চিন্তা কৰিছে শান্তি আমি পাইছোঁ, আমি শান্তিৰে জীয়াই থাকিব বিচাৰোঁ, উন্নয়ন আমাক লাগে। গতিকে যিখন চৰকাৰে জনকল্যাণ আঁচনিৰ দ্বাৰা ৰাইজৰ উন্নতি কৰি আছে, আমাৰ BTC চৰকাৰ, অসম চৰকাৰ, সেই চৰকাৰখনে আমি সহযোগ কৰিম, এই কথাটো ৰাইজৰ চিন্তা। হাগ্ৰামা মহিলাৰে কি হয় হাৰিব কি আছিল, হাগ্ৰামা মহিলাৰে আৰু হাগ্ৰামাৰ দল শেষ হ'বলৈ গৈ আছে, দৈনন্দিন তেওঁলোকৰ দলৰ পৰা আমাৰ UPPL দলত যোগদান কৰি আছে। নিৰ্বাচনী প্ৰচাৰৰ বাবে অসমলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। 6 এপ্ৰিলত অসমলৈ আহিব অমিত শ্বাহ, লখিমপুৰ আৰু হোজাইত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব অমিত শ্বাহে। নলবাৰী আৰু কোকৰাঝাৰত নিৰ্বাচনী সভাত অংশ ল'ব প্ৰধানমন্ত্ৰী মোদীয়ে। ৰাজ্যিক বিজেপিৰ বশিষ্ঠৰ মুখ্য কাৰ্যালয়ত মুখ্যমন্ত্ৰীৰ উপস্থিতিত প্ৰধানমন্ত্ৰী আৰু অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ সন্দৰ্ভত ৰণনীতি প্ৰস্তুত কৰা হয়। আনহাতে মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰৰ সূচীও প্ৰস্তুত কৰা হয় এই বৈঠকত। 1 এপ্ৰিলৰ পৰা 15 এপ্ৰিললৈ প্ৰচাৰ অভিযান চলাব মুখ্যমন্ত্ৰীয়ে। 30 মাৰ্চত বিজেপিৰ সকলো পৰ্যায়ৰ প্ৰভাৰীৰে হ'ব বৈঠক। প্ৰথম পৰ্যায়ত 34খন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বশিষ্ঠৰ বাজপেয়ী ভৱনত মুখ্যমন্ত্ৰীৰ উপস্থিতিত বিশেষ বৈঠক। এই বৈঠকত নিৰ্বাচনী প্ৰচাৰসূচী প্ৰস্তুত কৰা হৈছে। মুখ্যমন্ত্ৰীৰ প্ৰচাৰসূচী প্ৰস্তুত কৰা হৈছে সমান্তৰালকৈ। অমিত শ্বাহ আহিব 6 এপ্ৰিলত, প্ৰধানমন্ত্ৰী আহিব, অমিত শ্বাহে লখিমপুৰ আৰু হোজাইত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব। ঠিক তেনেদৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নলবাৰী আৰু কোকৰাঝাৰত প্ৰচাৰ চলাব। 1 এপ্ৰিলৰ পৰা 15 এপ্ৰিললৈ মুখ্যমন্ত্ৰীৰ প্ৰচাৰ, 34খন জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে। আমি ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক কাৰ্যালয়ত বৰ্তমানলৈকে নিৰ্বাচন সম্পৰ্কত হোৱা অগ্ৰগতিৰ সমীক্ষা ললোঁ। বিশেষকৈ অহা 6 তাৰিখে ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া অসমলৈ আহিব, 5 তাৰিখে নিশা তেখেত ডিব্ৰুগড়ত থাকিব, 6 তাৰিখে ৰাতিপুৱা অৰুণাচল প্ৰদেশত সভা সমাপ্ত কৰি উত্তৰ লখিমপুৰ আৰু হোজাইত 2খন ৰাজহুৱা সভাক ভাৰতৰ গৃহমন্ত্ৰী ডাঙৰীয়াই সম্বোধন কৰিব। অহাকালি 2খন সভাৰ প্ৰস্তুতিৰ বিষয়ে বুজ ল'বলৈ
ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া লক্ষীমপুৰ আৰু হোজাইলৈ যাব। আজি আমি সভা দুখনৰ ৰূপৰেখা প্ৰস্তুত কৰোঁ। তাৰ উপৰিও অহা 15 তাৰিখলৈকে মোৰ বিস্তৃত কেম্পেইন শ্বিডিউল আৰু ৰাজ্যিক সভাপতিৰ বিস্তৃত কেম্পেইন শ্বিডিউলো আজি আমি প্ৰস্তুত কৰোঁ। আমি আগতীয়াকৈ আমাৰ কেম্পেইন শ্বিডিউল অহাকালি আমি ঘোষণা কৰিম, যাতে সকলোৱে প্ৰস্তুতি আগতীয়া প্ৰস্তুতি ল'ব পাৰে। তাৰোপৰি নিৰ্বাচনৰ সময়ত যি হোৰ্ডিং আদি আমি ব্যৱহাৰ কৰিম তাৰ ডিজাইনসমূহো আজি আমি চূড়ান্ত কৰোঁ, আজিৰ সভাত চূড়ান্ত হয়। অহাকালি নিৰ্বাচনী সমিতিৰ পৰিচালনা সমিতিৰ বিভিন্ন কমিটিসমূহৰ লগত মই আৰু এখন বৈঠকত মিলিত হ'ম আৰু 30 তাৰিখেও বিভিন্ন বিধানসভা সমষ্টিত প্ৰভাৰীৰ দায়িত্বত কাম কৰি থকা প্ৰভাৰীসকলৰ লগত আন এখন বৈঠকত অংশ ল'ম। 31 তাৰিখৰ পৰা মই মোৰ প্ৰচাৰ আৰম্ভ কৰিম আৰু ই 15 তাৰিখলৈকে 14 তাৰিখলৈকে নিৰন্তৰভাৱে চলিব। আৰু এতিয়ালৈকে আমাৰ চাৰিওফালৰ পৰা আমাৰ প্ৰচাৰ অভিযান সুন্দৰভাৱে আগবাঢ়িছে। প্ৰতিটো দিনাই বহু ব্যক্তিয়ে কংগ্ৰেছ দল এৰি বিজেপিত যোগদান কৰিছে। অহাকালিও বহুকেইজন ব্যক্তিয়ে অহা 31 তাৰিখেও বহুকেইজন ব্যক্তিয়ে কংগ্ৰেছ দল ত্যাগ কৰি বিজেপিত যোগদান কৰিব। আৰু মই ভাবোঁ যে অহা লোকসভা নিৰ্বাচনত শেষ দিনটো পৰ্যন্ত বিৰোধী পক্ষৰ বহু ব্যক্তিয়ে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হাত শক্তিশালী কৰিব। মোদী ডাঙৰীয়াক আমি 2খন সভাৰ কাৰণে নিমন্ত্ৰণ কৰিছোঁ, কিন্তু তেখেতৰ শ্বিডিউল এতিয়ালৈকে আমি পোৱা নাই আৰু যেতিয়াই যেনেকৈ পাম আমি আপোনালোকক জনাই দিম। আমি এখনতো নলবাৰীত চূড়ান্ত কৰি ৰাখিছোঁ, এখন কোকৰাঝাৰৰ কাৰণে আমি মাতিম। যদি প্ৰথম পৰ্যায়ত আহে তেতিয়া বেলেগ কথা হ'ব, কিন্তু আমি ধৰি লৈছোঁ তেওঁ দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ বাবে আহিব। সেইকাৰণে নলবাৰী আৰু কোকৰাঝাৰক শ্বৰ্টলিষ্ট কৰি আমি থৈ দিছোঁ। যদি অকল এখনৰ কাৰণে আহে নলবাৰী, 2খনৰ কাৰণে আহে যদি কোকৰাঝাৰ। সন্মিলিত গণমঞ্চৰ চিএমপিকেৰ সন্মানৰ বিষয়ববীয়াসকল, তেখেতসকলৰ যি চিষ্টাৰ অৰ্গেনাইজেশ্যন আছে, মহিলা শক্তি, কৃষক শক্তি বা অন্যান্য যিখিনি বিষয়ববীয়া, সকলো আমি সৌহাৰ্দ্যপূৰ্ণ আলাপ আলোচনাত মিলিত হ'লোঁ। প্ৰতিটো বিধানসভা লোকসভাত গণশক্তি আমাৰ লগত একেলগে সমাহিত হৈ কাম কৰি আছে। আজিও ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক কাৰ্যালয়ত তেখেতসকলৰ বিষয়ববীয়াসকল, মুৰব্বীসকল আহি আমি আলোচনা কৰিলোঁ আৰু আগন্তুক লোকসভা নিৰ্বাচনৰ কাৰণে সম্পূৰ্ণৰূপে তেখেতসকল প্ৰস্তুত হৈছে আমাক সহযোগিতা আগবঢ়োৱাৰ নিমিত্তে। প্ৰথম পৰ্যায়ৰ 5টাকৈ লোকসভা নিৰ্বাচন, বিশেষকৈ ডিব্ৰুগড়, যোৰহাট, কাজিৰঙা, লখিমপুৰ আৰু শোণিতপুৰ, আটাইকেইখন বিশাল ব্যৱধানত 5টা প্ৰাৰ্থী, 5জনকৈ প্ৰাৰ্থী, ভাৰতীয় জনতা পাৰ্টীৰ মনোনীত আৰু আমাৰ এলায়েন্স পাৰ্টি, মিত্ৰ শক্তি আৰু বিজেপি বৃহৎ ব্যৱধানত 500খন আসন দখল কৰিবলৈ সক্ষম হ'ব। ভোট বিচাৰি নামঘৰে নামঘৰে ঘূৰিছে কাজিৰঙাৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰজলীনা তিৰ্কী। মেৰাপানী শ্ৰী শ্ৰী গাড়ীপট্টা নামঘৰত সেৱা লৈ নিৰ্বাচনী প্ৰচাৰ চলালে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে। লোকসভা নিৰ্বাচনত জয়ী হোৱাৰ আশাৰে দলীয় নেতাকৰ্মীক লগত লৈ নামঘৰে নামঘৰে ঘূৰিছে ৰজলীনা। আজি আমাৰ তৰাণী আমাৰ কলাজানত যি ভাগৱত আমাৰ খণ্ডভাগত চলি আছে তাত আমি উপস্থিত হৈছোঁ। আমাৰ লগত আমাৰ জিলা সভাপতি গোলাপ শইকীয়া আছে, আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ আমাৰ
সাধারণ সম্পাদক বিতুপন শইকীয়া আছে, লগতে আমার মন্ডল কংগ্রেসের সভাপতি জীন বরাকে ধরে আমার ব্লকের মাধব শইকীয়াকে ধরে আজি সকল রাইজর হয়ে পেলে ইয়াতে দেখা সাক্ষার করবলে আহিলো আর আশীর্বাদ লবলে আহিলো। আর সচাকই এটা যেটা আমি যুদ্ধত নামিছো বা আগন্তুক লোকসভা নির্বাচন তার আশীর্বাদ লৈছো, যাতে সকলকে যাতে দেখা সাক্ষার করব পারো বলে ইয়াতে উপস্থিত হলো আর যেটিকে নিমন্ত্রণ দিছিলে সেইভাগে রক্ষা করে পেলে উপস্থিত হয়েছো। নির্বাচনী প্রচারের মাজতে বিজেপি আর AIUDF দলক তীব্র সমালোচনা সাংসদ প্রদ্যুৎ বরদলৈ। নগাঁও লোকসভা সমষ্টির বিজেপির দুজন প্রার্থী বলে মন্তব্য প্রদ্যুৎ বরদলৈ, এজন সুরেশ বরা আর আনজন প্রার্থী আমিনুল ইসলাম, কারণ বিজেপির সংখ্যালঘু মর্চাই AIUDFর প্রার্থী আমিনুল ইসলামের হয়ে প্রচার চলাই থাকার অভিযোগ উত্থাপন করেছে। নগাঁও রাজীব ভবনত কংগ্রেসের উদ্যোগত অনুষ্ঠিত বিরোধী ঐক্যজোটের বৈঠকত এই মন্তব্য প্রদ্যুৎ বরদলৈ। প্রথম পর্যায়ের নির্বাচনী প্রচারের প্রস্তুত করা হয়েছে মুখ্যমন্ত্রীর ব্যস্ত সূচী। 1 এপ্রিলের 15 এপ্রিল 34 জনসভাত ভাগ লব মুখ্যমন্ত্রী ডক্টর শর্মায়। মুখ্যমন্ত্রীর 15 দিন 34 জনসভা। 1 এপ্রিলত মাজুলীত মুখ্যমন্ত্রীর সাইকেল রেলি। 2 এপ্রিলত ডিফুলে যাব মুখ্যমন্ত্রী, প্রার্থীর সঙ্গে মনোনয়ন দাখিল পর্বত অংশগ্রহণ করব মুখ্যমন্ত্রী। 2 এপ্রিলত সরুপথারত জনসভা সম্বোধন করব। 3 এপ্রিলত শিলচর আর করিমগঞ্জলে যাব মুখ্যমন্ত্রী ডক্টর শর্মা। দুইটা সমষ্টির প্রার্থীর মনোনয়ন দাখিল পর্বত অংশগ্রহণ করব মুখ্যমন্ত্রী। 4 এপ্রিলত 3 জনসভাত ভাগ লব। ঢেকিয়াজুলি, গহপুর, বিহপুরিয়াত মুখ্যমন্ত্রীর জনসভা। আনহাতে 5 এপ্রিলতো 3 জনসভা সম্বোধন করব মুখ্যমন্ত্রী ডক্টর শর্মায়। সেই অনুসরি ডিগবৈ, মাকুম আর টিংখাঙত মুখ্যমন্ত্রীর জনসভা। 6 এপ্রিলত আহিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। লখিমপুর আর হুজাই জনসভাত অংশগ্রহণ করব কেন্দ্রীয় গৃহমন্ত্রী। 2 সভাতে অমিত শাহর সঙ্গে উপস্থিত থাকিব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। 7 এপ্রিলতো 3 জনসভাত অংশগ্রহণ করব মুখ্যমন্ত্রী। তিতাবর, মরিয়নি, নাজিরাত মুখ্যমন্ত্রীর আছে জনসভা। 8 এপ্রিলতো 3 জনসভা সম্বোধন করব মুখ্যমন্ত্রী। নাহরকটিয়া, দুলিয়াজান, সাবুয়াত মুখ্যমন্ত্রীর জনসভা। 9 এপ্রিলত কাকপথার, খোয়াং আর ঢকুয়াখনাত জনসভা। 10 এপ্রিলত মাহমরা, ডিমৌ, আমগুড়ি আর টিয়কত জনসভা আছে মুখ্যমন্ত্রীর। 11 এপ্রিলত মার্ঘেরিটা, দেরগাঁও, বোকাখাটত জনসভা আছে। 12 এপ্রিলত লামডিঙর কাকি, বিশ্বনাথ চারিআলীত জনসভা। 12 এপ্রিলত নাওবৈচাতো মুখ্যমন্ত্রী অংশগ্রহণ করব জনসভাত। 13 এপ্রিলত রঙানদী, রঙাপরা আর সোনারীত মুখ্যমন্ত্রীর জনসভা আছে। 15 এপ্রিলত লামডিং আর বিন্নাকান্দিত মুখ্যমন্ত্রী সম্বোধন করব জনসভা। গুৱাহাটী উচ্চ ন্যায়ালয়ে কোকৰাঝাৰৰ সাংসদ নবকুমার হৰুণিয়ার সপক্ষে প্রদান করা রায়ের বিরুদ্ধে জনকলাল বসুমতারী আকৌ জনাব রিট আবেদন। গুৱাহাটী উচ্চ ন্যায়ালয়ে সাময়িকভাবে হলে সকাহ দি প্রদান করা রায়ক লৈ তীব্র অসন্তুষ্টি প্রকাশ করেছে নবহরুণিয়ার বিরুদ্ধে ন্যায়ালয়ের দ্বারস্থ হওয়া জনকলাল বসুমতারী। জনকলাল বসুমতারী সাংসদ নবকুমার হরুণিয়া বড়মূল্য নহয় আর সাংসদগীর জনজাতির প্রমাণপত্র ভুয়া বলে প্রত্যাহ্বান জানায় ন্যায়ালয়ের দ্বারস্থ হয়েছিল জনকলাল বসুমতারী। বিজেপির পৰা টিকট লাভ করার পাছত প্রথমবারলৈ হিমাচল প্রদেশের মন্দিত উপস্থিত হল কঙ্গনা রানাওত। মহাময়ী অভিনেত্রী কঙ্গনা রানাওতক আদরণি জানায় ওলাল বিরিহত রেলি। শুক্রবারে মন্দির রাজপথত সহস্রাধিক সমর্থক আর দলীয় নেতায় মন্দি সমষ্টিক প্রতিদ্বন্দ্বিতা করা বিজেপির প্রার্থীগুলিক পুষ্প বৃষ্টিরে উষ্ম আদরণি জানায়। সংবাদ মাধ্যমের আগত মহাময়ী অভিনেত্রীগুলিয়ে জানায় যে রেলিত সমবেত সহস্রাধিক লোকক দেখিয়ে বুঝিব পারিছে যে আজি সমষ্টিবাসী মন্দি কন্যাক গৌরবান্বিত। মন্দির পর অহা জাতীয়তাবাদী কণ্ঠই সমষ্টিটক প্রতিনিধিত্ব করব বলে কয় অভিনেত্রীগুলিয়ে। এই নির্বাচনত বিজেপির বাবে উন্নয়নেই মূল বিষয় আর মন্দির জনসাধারণের হৃদয়ত যি আছে সেয়া নির্বাচনত দেখাব বলে কয় বিজেপির প্রার্থীগুলি।
लोग आए हैं और कितने लोग जो हैं वो गर्वित हैं कि मंडी की बेटी और मंडी की जो राष्ट्रवादी आवाज है वो अब इस इलेक्शन में जो है वो मंडी को रिप्रेजेंट करेगी, तो आप देख सकते हैं, बताने की कोई जरूरत नहीं है। मेन जो मुद्दा है बीजेपी का और बाकी जो हमारी बीजेपी की जो लीडरशिप है, नरेंद्र मोदी जी जो हमारे जो लीडर हैं, वो हमें जिस तरह से गाइड करेंगे उस डायरेक्शन में हम कोई कमी नहीं छोड़ेंगे। ये जो मेरे मंडी की जनता है ये दिखा देगी कि हम लोगों के दिल में क्या है। चलिए আর ইয়ারে খোটে নির্বাচন এক্সপ্রেসের পর বিদায় লোসো। নমস্কার।